সূৰ্যলৈ একদম পোন কেনেকৈ চাব নালাগে আমি চাব নিদিয়া কাৰণটো কি সূৰ্যলৈ পোনে চাব নিদিয়া কাৰণটো কি আমি আজি বুজিব চেষ্টা কৰিম আমাৰ চকুত যিখন লেন্স থাকে সেই লেন্সখনৰ প্ৰকাৰটো এনেকুৱা কনভেক্স লেন্স উত্তল লেন্স বুলি যাক কোৱা হয় এতিয়া উত্তল লেন্সৰ দ্বাৰা আচলতে আমাৰ চকুত এই লেন্সখন যে থাকে সূৰ্যলৈ চালে এনেকুৱানো কি ঘটনা ঘটিব পাৰে সেইটো বিষয়ে আমি চাওঁ ইয়াত মই এডাল মেছৰ কাঠি ৰাখিছোঁ এডাল মেছৰ কাঠি ৰাখিছোঁ কাঠিডাল কিন্তু আমি জ্বলাই থৈ দিয়া নাই কাঠিডাল আমি নৰ্মেলি থৈছোঁ থৈ পেলাই ইয়াত থৈছোঁ এনেকৈ সুবিধাজনকভাৱে মই ইয়াত এটা গছৰ পাতৰ ওপৰত থৈ দিছোঁ এতিয়া এই লেন্সখন সূৰ্যৰ ফালে মুখ কৰি এইটো আমাৰ চকুটো বুলি আমি ভাবি লৈছোঁ সূৰ্যৰ ফালে মুখ কৰি তাক ৰাখোঁ আৰু এনেকুৱাকৈ মই ৰাখিছোঁ ওচৰৰ পৰা দেখিলেহে আমি ভালকৈ অবজাৰ্ভ কৰিব পাৰিম ভালকৈ চাবি তহঁতে এই লেন্সখনৰ মাজেদি পোহৰ যেতিয়া পাৰ হৈ যায় পাৰ হোৱাৰ পিছত সিহঁতে গৈ পেলাই এটা জেগাত লগ লাগে এতিয়া দেখিছোঁ আমি এনেকৈ গৈ আছে পোহৰটো এনেকৈ গৈ আছে নাই এতিয়া আমি এটা জেগাত লগ লাগিলে কেনেকুৱা হয় আমি চাম এতিয়া আমি এটা জেগাত এইটো লগ লগাই দিছোঁ হ'ব এটা জেগাত লগ লগাইছোঁ জ্বলি গ'ল নাই ধুনীয়াকৈ জ্বলি গৈছে মানে কি ঘটনা ঘটিছে এইটো মই দেখিছোঁ আমি ডিষ্টেঞ্চটোৰ ওপৰত ডিপেণ্ড কৰি পেলাই তাক আমি বেলেগ ধৰণে ক'ব পাৰোঁ এইটো হৈ আছে এনেকুৱা এতিয়া যদি মই তাক এনেকৈ কৈ এই যে পইণ্টটো দেখিছোঁ এইটো বহল হৈ আছে নে ডাঙৰ হৈ আছে মানে সেই এটা পইণ্টত মিট কৰি থকা নাই এতিয়া যদি মই তাক এটা পইণ্টত মিট কৰাব ট্ৰাই কৰি আছোঁ এইটো কৰিলোঁ এটা পইণ্টত গৈছে ধোঁৱা ওলাইছেনে ধোঁৱা ধৰিব পৰা গৈছে এইটো হৈছে তাৰ পাৱাৰটো এতিয়া এই ঘটনাটো আমাৰ চকুত এখন লেন্স আছে সেই লেন্সখনৰ লগতো এই ঘটনাটো ঘটিব চকুৰ মাজেদি পোহৰ পাৰ হৈ গৈ পেলাই আমাৰ ৰেটিনাত গৈ পেলাই কি হ'বগৈ এনেকৈ নষ্ট হ'বনে লেন্সখনটো লেন্স হৈ থাকিব লেন্সৰ প্ৰব্লেম একো নাই কিন্তু চকুটোদি আমি দেখা পাম জানো তেতিয়া আৰু জ্বলিয়ে নষ্টই হৈ যাবচোন আমাৰ হিট পাই পেলাই জুই লাগি পেলাই লাগিবনে নাই গতিকে আমাৰ তাত যিহেতু চকুটোত আমাৰ ব্যৱস্থাপনা বনোৱা আছে ইমানখিনি সুন্দৰ ব্যৱস্থাপনা ইমান লগতে কুইক ইয়াত যেনেকৈ লগতে জ্বলিছে ইমান কুইক নষ্ট হৈ নাযায় কিন্তু আমি চকুটোৰ লগত ৰিস্ক কেলৈ লওঁ গতিকে আমি সদায় কি কৰিব লাগে সূৰ্যৰ ফালে যদি আমি চাবলগীয়া চিটুৱেশ্যন আহে তেনেকুৱা ওপৰলৈ চাব সূৰ্যৰ ফালেতো নহয় ওপৰলৈ চাবলগীয়া চিটুৱেশ্যন যেতিয়া আহে আমি সদায় পৰাপক্ষত নিজকে কি কৰিব লাগে আঁতৰাই ৰাখিব লাগে সূৰ্যলৈ চাব লাগে অন্ততঃ তাক ব্লক কৰিব লাগে ব্লেক কালাৰ চশমা এযোৰ আমি পৰিধান কৰাটো প্ৰয়োজনীয় যেতিয়া ওপৰলৈ চাব লগা হয়